নমস্কাৰ বন্ধুসকল, সকলোকে কিউৰেশ্যনৰ লাৰ্নিংলৈ স্বাগতম জনাইছোঁ। আমি ইয়াৰ আগৰ ভিডিঅ'টোত জীৱন প্ৰক্ৰিয়া পাঠটোৰ থুলমূল এটা আভাস লৈছিলোঁ যে পাঠটোত কি কি টপিকৰ বিষয়ে আমি আলোচনা কৰিম। গতিকে এইটো ভিডিঅ'ত আমি সেই টপিকবিলাকৰ প্ৰথমটো টপিক যিটো আছে পৰিপুষ্টিৰ বিষয়ে আলোচনা কৰিম। চ' পৰিপুষ্টি কি? এতিয়া চোৱা, প্ৰত্যেকটো বস্তু ভালদৰে যদি চলি থাকিবলৈ হয় সিহঁতক কিছুমান শক্তিৰ প্ৰয়োজন হয়, এনাৰ্জি লাগে সিহঁতক। এতিয়া ধৰা হ'ল তোমাক এখন বাইক কিনি দিলোঁ, বাইকখন চলাবলৈ তোমাক কি লাগিব? তেল লাগিব, নহয়? তেল ভৰালেহে তুমি বাইকখন চলাব পাৰিবা, তেল নভৰোৱাকৈ তুমি বাইকখন চলাব নোৱাৰিবা। তেলখিনি আমি ক'ৰবাৰ পৰা আহৰণ কৰিব লাগিব, হয়নে? তেলখিনি ক'ৰবাৰ আমিতো ভৰাম, পেট্ৰল ডিপুটো গৈ ভৰাম, পেট্ৰল ডিপুৱে ক'ৰ পৰা আনিব, তাৰ পৰা কিবা আনিব, যোগৰ পৰা আহিছে সেইটো বস্তুটো, তেনেকৈ এটাৰ পিছত এটাকৈ আহিব। সেই যে বাহিৰৰ পৰিৱেশৰ পৰা বস্তুবিলাক আহি তোমাৰ বাইকত যে তেলখিনি সোমালেহি, সেই প্ৰচেছটোকে কি বুলি কওঁ আমি, জীৱৰ দেহত ঘটিলে সেইটোকে আমি পৰিপুষ্টি বুলি কওঁ। মনে ধৰি লোৱা, জীৱৰ দেহত প্ৰত্যেকটো জীৱক জীয়াই থাকিবলৈ কিছুমান শক্তি লাগিব। শক্তিখিনি ক'ৰ পৰা পাব? বাহিৰা পৰিৱেশৰ পৰা পাব। বাহিৰা পৰিৱেশত যিখিনি বস্তু আছে সেইখিনি কেনেদৰে আহি জীৱৰ পৰিৱেশত সোমাই শক্তিৰ আহৰণ ঘটাব, সেই প্ৰচেছটোকে কি বুলি কওঁ? পৰিপুষ্টি বুলি কওঁ। গতিকে কিতাপৰ ভাষাত কি হ'ব যে জীৱ এটাৰ বৃদ্ধি হ'বৰ কাৰণে, বিকাশ হ'বৰ কাৰণে, জীৱ এটা জীয়াই থাকিবলৈ যিবিলাক কোষৰ কথা আছে, প্ৰটিন চিন্থেচিছ হ'বৰ কাৰণে যিবিলাক শক্তি লাগে, সেই শক্তিটো আহৰণ কৰাৰ প্ৰচেছটোকে কি বুলি কোৱা হয়? পৰিপুষ্টি বুলি কোৱা হয়। এতিয়া চোৱা, সকলোবিলাক জীৱই খাদ্য আহৰণ কৰা পদ্ধতিবিলাক একে নহয়। কিছুমান একেবাৰে সৰু জীৱ আছে, কিছুমান একেবাৰে ডাঙৰ জীৱ আছে। প্ৰত্যেকৰে খাদ্য আহৰণ কৰা পদ্ধতিৰ ওপৰত ভিত্তি কৰি পৰিপুষ্টিবিলাকক দুটা ভাগত ভগোৱা হৈছে। এটা হৈছে স্বপোষী পৰিপুষ্টি, আনটো হৈছে পৰপোষী পৰিপুষ্টি। গতিকে স্বপোষী পৰিপুষ্টিত কি হয়, জীৱবিলাকে নিজৰ আহাৰ নিজে তৈয়াৰ কৰে, মানে সিহঁতি আত্মনিৰ্ভৰ হয়, সিহঁতি নিজৰ ভৰিত নিজে থিয় হৈ থাকে, কিন্তু সিহঁতৰ ভৰি নাথাকে। এতিয়া চোৱা, কোনবিলাকৰ ভৰি নাথাকে? গছবিলাকৰ আৰু বেক্টেৰিয়াবিলাকৰ। গতিকে মনত ৰাখিব পাৰিবা যে স্বপোষী পৰিপুষ্টি কিহৰ পৰা হয়, যিবিলাকৰ নিজৰ আহাৰ নিজে তৈয়াৰ কৰি লয়, আৰু সিহঁতবিলাক কোনবিলাক হ'ব পাৰে? গছবিলাক আৰু বেক্টেৰিয়াবিলাক। আনহাতে কিছুমান জীৱ আছে যিবিলাকে খাদ্য খাবৰ বাবে বেলেগৰ ওপৰত নিৰ্ভৰ কৰিব লগা হয়, সেইবিলাকক আমি কি বুলি কম? পৰপক্ষী জীৱ বুলি কম। গতিকে আমি এতিয়া প্ৰথমে স্বপোষী পৰিপুষ্টিৰ বিষয়ে আলোচনা কৰিম। স্বপোষী পৰিপুষ্টিত যিহেতু বিশেষকৈ উদ্ভিদবিলাক থাকে আৰু বেক্টেৰিয়াবিলাকো থাকে, কিন্তু সিহঁতৰ প্ৰধান পদ্ধতিটো হৈছে, বা একমাত্ৰ পদ্ধতি বুলি ক'ব পাৰোঁ আমি, সেইটো হৈছে সালোক সংশ্লেষণ পদ্ধতি। সেইটো পদ্ধতিত কি হয়, কাৰ্বন ডাই অক্সাইড আৰু পানীয়ে সূৰ্যৰ পোহৰ আৰু প্ৰত্যহৰিতৰ সহায়ত কিছুমান সৰল জৈৱ যৌগ জটিল জৈৱ যৌগলৈ পৰিৱৰ্তিত হয় আৰু খাদ্য হিচাপে গ্ৰহণ কৰে। এটা দীঘলীয়া প্ৰচেছ হয়, একেবাৰে চমু নহয় আচলতে কথাটো। গতিকে ইয়াত আমি তিনিটা ষ্টেপত চাম কথাটো। প্ৰথম কি কৰিব, পত্ৰহৰিত খনিচা নামটো যে পাতক পোৱা যায়, পত্ৰহৰিতে কি কৰে, সূৰ্যৰ যিটো পোহৰ আছে সূৰ্যৰ পোহৰটো এবজৰ্ব কৰি লয়, আকৰ্ষণ কৰি লয়, সেইটো প্ৰথম ষ্টেপ। ছেকেণ্ড ষ্টেপত কি হ'ব, সেই সূৰ্যৰ পোহৰটোক কি কৰা হয়, সৌৰ শক্তি হিচাপে থাকে, সৌৰ শক্তিক ৰাসায়নিক শক্তিলৈ পৰিৱৰ্তিত কৰা হয়। লগতে কি কৰা হয়, যিটো পানীৰ অণু থাকে, পানীৰ অণুটো বিযোজন বিক্ৰিয়া পাইছা তোমালোকে, পানীৰ অণুটো বিযোজন বিক্ৰিয়াৰ সহায়ত কি হয়, ভাগি যায়, H2 আৰু O2লৈ ভাগি যায়, সেইটো ছেকেণ্ড ষ্টেপত হয়। তিনি নম্বৰ ষ্টেপত কি হয়, কাৰ্বন ডাই অক্সাইডৰ বিজাৰণ হৈ যায়, কাৰ্বন ডাই অক্সাইডৰ বিজাৰণ হৈ পেলাই কাৰ্বহাইড্ৰেট প্ৰস্তুত হয়। গতিকে সেই কাৰ্বহাইড্ৰেটটো যিটো আছে, সেইটো গছে বা বেক্টেৰিয়াবিলাকে খাদ্য হিচাপে গ্ৰহণ কৰে। এতিয়া চোৱা যে সালোক সংশ্লেষণ কৰিবৰ কাৰণে উদ্ভিদক কি কি উপাদান লাগিলে, প্ৰথম লাগিলে কাৰ্বন ডাই অক্সাইড লাগিলে, ছেকেণ্ড পানী লাগিলে, তিনি নম্বৰতে সূৰ্যৰ পোহৰ লাগিলে। গতিকে আটাইকেইটা ক'ৰ পৰা আহিছে আমি চাব পাৰোঁ। প্ৰথম কাৰ্বন ডাই অক্সাইডটো ক'ৰ পৰা আহিছে, কাৰ্বন ডাই অক্সাইডটো বায়ুমণ্ডলত আছে, গেছৰ আদান প্ৰদান কৰা হয়, উদ্ভিদৰ পত্ৰৰন্ধ্ৰ বুলি কিছুমান পাতত সৰু সৰু কিছুমান ৰন্ধ্ৰ আছে, যিবিলাক পত্ৰৰন্ধ্ৰৰ পৰা গেছৰ আদান প্ৰদান কৰা হয়। সেই পত্ৰৰন্ধ্ৰবিলাকে কি হয়, ৰক্ষী কোষ কিছুমান আছে, গাৰ্ড চেল বুলি কোৱা হয়, সেই গাৰ্ড চেলবিলাক যেতিয়া মেল খাই যায় তাৰ মাজত কি হয়, গেছৰ আদান প্ৰদান হয়, তেনেকৈ কাৰ্বন ডাই অক্সাইডটো সোমাই যায়। ছেকেণ্ডলি কি হ'ব, পানীৰ অণুটো কোনে আনিব, পানীটো শিপাই লৈ আনিব, জাইলেম কলাবিলাকে শিপাই অনাৰ পিছত জাইলেম কলাই ওপৰলৈ পাতলৈ লৈ আনিব। তিনি নম্বৰতে আহিব সূৰ্যৰ পোহৰটো, সূৰ্যৰ পোহৰটো পত্ৰহৰিতে আকৰ্ষণ কৰে বা আহৰণ কৰে, মানে এতিয়া পত্ৰহৰিত ক'ত থাকে, পত্ৰহৰিত এনেকুৱা এটা কোষঙ্গাণুত থাকে যিটো কোষঙ্গাণু প্ৰাণী কোষত নাই। তোমালোকে নামটো ক'ব লাগে, নামটো সকলোৱে কমেণ্ট বক্সত কমেণ্ট কৰি ক'বা যে কোনটো কোষঙ্গাণুত পত্ৰহৰিত থাকে। ক্লাছ নাইনত তোমালোকে পাইছা যে এনেকুৱা এটা কোষঙ্গাণু যিটো প্ৰাণী কোষত নাই কিন্তু উদ্ভিদ কোষত আছে। গতিকে সেই তিনিটা বস্তুৱে লগ হৈ পেলাই কি হয়, সালোক সংশ্লেষণৰ কাৰণে বস্তুবিলাকৰ যোগান ধৰে। গতিকে আমি স্বপোষী পৰিপুষ্টি কি বুজি পালোঁ। এতিয়া আমি পৰপোষী পৰিপুষ্টিৰ বিষয়ে যদি আলোচনা কৰোঁ,
যে পরপক্ষী যা জীব আছে সিহঁতি নিজের আহার নিজে তৈয়ার নকরে, সিহঁতি বেলেগের উপর নির্ভর করবল হয়। গতি পরপক্ষী জীব বহুত আছে, আমি প্রত্যেকের বিষয়ে আলোচনা করব নালাগে। আমি ইয়ার পিছত যে ভিডিও আহিব সেই ভিডিওটিতে আমি মানুষের পরিপুষ্টি কেনক আহরণ করে, মানুষে কিদরে পরিপুষ্টি আহরণ করে সেই বিষয়ে আলোচনা করি, যে পাচন প্রক্রিয়া আছে। সো নেক্সট ভিডিওত আমি মানুষের যে পাচনতন্ত্র আছে সেইটির বিষয়ে অল্প বেলেগ ধরনে বুঝাবল চেষ্টা করি। গতি আজির ভিডিওত তোমালে কি বুঝি পালা কি বুঝি নাপালা সেইবিল জানাব পারা, তোমালে জানাবা আশা করছো। আর যদি ভাল পাওয়া তোমালোক লগরবিল শেয়ার করবা। গতি আজির ভিডিওটা আমি ইমানতে শেষ করছো।